ইখনৰ পাছত সিখন গুৰুত্বপূৰ্ণ আইন বাতিল কৰিছে ৰাজ্যৰ বিজেপি চৰকাৰে। 3 বছৰত বাতিল 25খনকৈ আইন। আনহাতে অৰ্ধ শতাধিক নতুন আইন ৰূপায়ণ কৰাত বদ্ধপৰিকৰ চৰকাৰ। কিন্তু ৰাজ্যবাসীৰ বাবে প্ৰয়োজনীয় কেইবাখনো গুৰুত্বপূৰ্ণ আইন আবদ্ধ চৰকাৰী ফাইলত। সাম্প্ৰতিক সময়ত বিভিন্ন নিচাযুক্ত দ্ৰব্য, ভেজাল খাদ্য, ৰেগিং প্ৰচলন ভয়াৱহভাৱে বৃদ্ধি হৈছে ৰাজ্যত। কিন্তু এই বিষয়সমূহ গুৰুত্ব সহকাৰে লোৱাৰ ক্ষেত্ৰত একেবাৰেই পিছহুহুকি আছে ৰাজ্যৰ বিজেপি চৰকাৰ। ৰাজ্যৰ ৰাজকোষৰ ধন সংগ্ৰহ কৰিবলৈ সুৰা বিক্ৰীক প্ৰধান আহিলা হিচাপে লোৱা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰী ফাইলত আবদ্ধ হৈ আছে ৰেগিং বিৰোধী, গুটখা নিষিদ্ধকৰণ, নিৰ্ভেজাল খাদ্যৰ লগতে 15খনতকৈ অধিক গুৰুত্বপূৰ্ণ আইন। কিন্তু ইয়াৰ বিপৰীতে 3 বছৰীয়া কাৰ্যকালত কেইবাখনো গুৰুত্বপূৰ্ণ আইন বাতিল কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শেহতীয়াকৈ এক বাতৰিয়ে ৰাজ্যৰ সচেতন মহলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজৰ কাৰ্যকালৰ 3 বছৰত 25খনকৈ গুৰুত্বপূৰ্ণ আইন বাতিল কৰিছে। 2022চনত সৰ্বাধিক আইন বাতিল কৰিছে ৰাজ্যৰ বিজেপি চৰকাৰে। তথ্য অনুসৰি 2021চনত অসম জনজাতীয় উন্নয়ন প্ৰাধিকৰণ আইন বাতিল কৰা হৈছিল, যিখন আইন 1983চনৰ পৰাই বলবৎ হৈ আছিল। আৰু 2022চনত বাতিল কৰা হৈছে অসম শিশু সংস্কাৰ প্ৰতিষ্ঠান আইন, অসম উদ্যোগলৈ সাহাৰ্য আইন, অসম ৰাজ্যিক উচ্চ শিক্ষা পৰিষদ আইন, অসম ধ্ৰুপদী প্ৰতিষ্ঠান, অসম ভূ সম্পত্তি একত্ৰীকৰণ আইন, অসম দুৰ্ভিক্ষ সাহাৰ্য আৰু বীমা পুঁজি আইন, অসম ব্যয় আইন, অসম আকস্মিক পুঁজি আইন, অসম স্থানান্তৰ সম্পত্তি আইন, অসম মৰাপাট আইন, ৰাজহুৱা যোৱা আইন, অসম দৰং আৰু লখিমপুৰ জিলা আইন, অসম স্থানীয় কৰ্তৃপক্ষ অনুদান আইন, অসম জমাকাৰীৰ সুদ সুৰক্ষা আইন, অসম কৰ আৰোপণ আইন, অসম কৰ আৰোপণ বোধকৰণ আইনৰ লগতে মুঠ 25খনকৈ আইন। উল্লেখ কৰা উচিত যে যদিও ইয়াৰে কেইবাখনো আইন নতুন আইন বলবৎ হোৱাৰ বাবে অচল হৈ পৰিছিল, কিন্তু তাৰ মাজতো কেইবাখনো আইন ৰাইজৰ বাবে গুৰুত্বপূৰ্ণ আছিল বুলি গণ্য কৰিছে ৰাজ্যৰ সচেতন মহলে। লগতে কেইবাখনো ৰাজ্যবাসীৰ জীৱন, স্বাস্থ্য আৰু সামাজিক সুৰক্ষাৰ সৈতে জড়িত আইন অচল কৰি ৰাখিছে ৰাজ্যৰ বিজেপি চৰকাৰে। আনহাতে এই গুৰুত্বপূৰ্ণ আইনসমূহ বাতিল কৰাৰ লগতে কেইবাখনো নতুন আইন বলবৎ কৰাৰ প্ৰস্তুতি চলাইছে যদিও চৰকাৰে কিদৰে এই আইনসমূহ ৰূপায়ণ কৰিব সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়।